Prideist Entertainment presents. Ratu bea loga na he mati uliya bo paribojen lagise dottoy chesta olop kora nai asolote mati bari huar khetrot baigoro kotha ase sei karone mo mandirot kora ekhon agborai thisu prabhu koisu ama khunkale ki bata kori dia aru deuta ha ghorit keta bajil khobor ase ne nai 9 baji 35 minute gol oh hoy neki e moi monei kora nai o era ei pani botol tu dia মোরাজি দেরি হব জেনে পাইছো ডেটা রিটায়ারমেন্টত যে অফিসৰ পৰা উপহাৰ কেটা দিলে হৰাই গামুছা কীৰ্তন পুঠি ছাতি লাঠি আৰু মিঠাই পেকেটটো মিঠাইখিনি বাৰু আমাক খাবলৈ পঠালে কিন্তু লাঠিডাল কাৰ কাৰণে দিলে দেউতাৰ কাৰণে কি কোৱা তুমি দেউতাটো ইমান বুঢ়া হোৱা নাই আৰু আজিকালি দেখোন লাঠি লবলগীয়া হোৱাকে বুঢ়া মানুহ দেখাই নাপাওঁ ৰোদালি অর্চনা এইখিনি সময়ত ঘৰত এনেই আছে তাইক লগত লৈ বোকাখাটৰ পৰা নাহেগৈ কিয় তাইক লগত লৈ গলে বৰদেউতাক আৰু খুৰাহঁতেও ভাল পাব আৰু আপোনাৰ মনৰ গধুৰ ভাৱটোও নাইকিয়া হ'ব কথাটো মোৰো মনলৈ নহাকৈ থকা নাই কিন্তু লেঠা আছে নহয় এ কিহৰ লেঠানো কিয় এই মেনেজমেণ্ট কোৰ্চৰ এডমিশ্যন আপুনিনো তাত কিমান দিন থাকিবগৈ বৰ বেছি তিনিদিন আমাৰ এডমিশ্যন 20 তাৰিখৰ আগত নহয় নহয় দেউতা আজি 3 তাৰিখ কমেও 15-17 দিন সময় আছে তেনেহলে তোর অসুবিধা একো নাই তই যাব পাৰিবি ময়ে ডুমুজাত পৰিছো বিমানে অলপ আগতে কৈ গ'ল পছন্দৰ মাটি এটুকুৰাৰ খবৰ 2 দিনতে হি দিবহি যদি সকলো ঠিকে থাকে থাকে তেন্তে হেতে লগে লগে বাইনা পত্র কৰিব লাগিব পাৰে গতিকে সেইখিনি কৰিয়ে যোৱা ভাল হ'ব যেন পাওঁ হ'ব হ'ব মাটি দেখুৱাবই পৰা নাই আপুনি আকৌ বয়না কৰিবলৈ ওলালে আজি 1.5-2 মাহে দেখিছো নহয় সেইবোৰ মানুহে তেনেকৈয়ে কয় আপোনালোক ঘূৰি অহাৰ পিছতো দেখিব তেওঁলোকে সেই একেই কথা কৈয়ে আছে মায়ে কিন্তু ঠিক কথাই কৈছে বুজিছ ইয়াকে কয় সেই অভিজ্ঞতা মাৰে এইকেইদিনতে বহুত কথা শিকিলে বাৰু অৰ্চনা তই এটা কাম কৰ আমি যদি যাব খুজিছো সোনকালে যাওঁ গতিকে কাপোৰ কানি কেইটামান চুটকেছ এটাত ভৰাবলৈ এতিয়াই তই আৰম্ভ কৰ দেখিলা মা তুমি কলাহে বোকাহাটৰ ঘৰলৈ যাবলৈ দেউতাৰ উঠপ থপ লাগিলেই মই ভালেই পাইছো আমি যে তালৈ ঘূৰি নগৈ গুৱাহাটীতে থকাৰ কথা ভাবিছো সেইটো ককায়েক ভাইকেইজনক আগতীয়াকৈ জনোৱাটো উচিত তেওঁলোকৰো এটা মতামত লোৱাটো ভাল হ'ব বুলিয়েই ভাবো মই গুৱাহাটীত মাটি কিনিব খোজা কথা ক'লে ককাইদেউ আৰু অভয়ে একো বেয়া নাপায় মই সেইটো কথা কোৱা নাই বেয়ানো কিয় পাব তথাপিও কথাটো এবাৰ আগতে জনাই নথলে বেয়া নহ'ব জানো তেওঁলোকে কি ভাবিব আপুনি আহক আহক বহক বহিবলৈ মোৰ ওচৰত বেছি সময় নাই ফালে যাব লগা আছে মোৰ এক প্ৰকাৰ লৰালৰি অফিচলৈ যাব লাগে আপুনি ক'ত চাকৰি কৰে ছেক্ৰেটেৰিয়েটত পিয়নৰ চাকৰি কোনোমতে চলি আছো আৰু এইটো আপোনাৰ নিজা ঘৰ নে নহয় ভাড়া ঘৰ মালিক সেয়া তলত ৰাস্তাৰ কাষতে থাকে আপুনি সেই মাটিডোখৰতে একচালি এখন কৰি হ'লেও নাথাকে কিয় কেনেকৈ থাকিব সেইডোখৰতো মোৰ মাটি নহয় সকলোৱেতো আপোনাৰ বুলিয়ে কয় আচলতে সেইখিনি মোৰ বাইদেউৰ মাটিয়ে ভিন্দয়ে 10 বছৰ আগতে কিনিছিল তেতিয়া তাত বাট পথে নাছিল গতিকে ঘৰ বনোৱা কথাই নাহিল এতিয়াতো বনাব পাৰে ঠাইখন বহুত উন্নতি হ'ল ৰাস্তা লাইট সকলো হৈছে বুজিছে দুখৰ কথা সেইখিনিতে ঠাইডোখৰত ঘৰ বনাব পৰা হোৱাৰ আগতে ভিন্দৌ ঢুকাল চেহ কথাটো সঁচাকৈ দুখ লগা তাৰপিছত মাটিখিনি এতিয়া বিকিব খুজিছে
ভিনি ঢুকোৱাৰ পিছত বাইদেউৰ গাঁৱৰ ঘৰলৈ মানে নলবাৰীলৈ গুচি গ'ল। ল'ৰা ছোৱালী হুতি তিনিটা, ইমান দিনে সৌহৰতৰ ঘৰত কিবা কিবি কৰি চলি আছে। এতিয়া বাইদেউৰ ডাঙৰ ছোৱালীজনীৰ বিয়া, গতিকে টকাৰ দৰকাৰ। সেইকাৰণে বাইদেউ মোক মাটিখিনি বিক্ৰী কৰি দিবলৈ কৈছে, কিন্তু মই এতিয়া বিপদত পৰিছোঁ। কি বিপদ? সেই ঠাইখনত আব্দুল নামৰ মাটিৰ দালাল এজন আছে, সি মোৰ লগত সদায় লাগি আছে। মাটিখিনি হেনো তাৰ নামত পাৱাৰ অফ এটৰ্নি লিখি দিব লাগে। তেনেকৈ আপুনি কিয় বিক্ৰী কৰিব? হে, সি মোক কৈ থৈছে মোক যদি নিদিয়া মাটি কেনেকৈ বিক্ৰী কৰা মই চাই ল'ম। সি কোন হয় তেনেকৈ ক'বলৈ? মাজতে সি দুদিনমান মোক মাটি দখল কৰিম বুলি হুমুকি দিছে। বাদ দিয়ক তাৰ কথা, আপোনাৰ মাটি মই বিক্ৰী কৰি দিম, ডাইৰেক্ট কাষ্টমাৰ আপোনাৰ ওচৰলৈ লৈ আহিম। কিয় আপুনি আব্দুলক পাৱাৰ অফ এটৰ্নি দিবহি? এই বিষয়ে আপুনি একো চিন্তা কৰিব নালাগে, মই আপোনাৰ লগত আছোঁ নহয়। দৰকাৰ হ'লে আব্দুলক মই লগ কৰিম, মই তাক মেনেজ কৰিম। তেনেহ'লে বৰ ভাল কথা, বৰ উপকাৰ হ'ব, বাইদেউয়ে বৰ সকাহ পাব। মাটিৰ বিষয়ে আপুনি কাৰো লগত কথা পাতিব নালাগে, মই দায়িত্ব লৈছোঁ। আপুনি এটা বাইদেউক খবৰ দিয়ক, তেখেত আহিব লাগিব। কাষ্টমাৰ লগতো তেখেতকো কথা পতা দিব লাগিব। সেইটো হ'ব, বাইদেউ মাহেকে পষেকে আহিয়ে থাকে। মাটিৰ কাগজ পত্ৰবোৰ কাৰ লগত আছে? সেইবোৰৰ কপি মোৰ হাততে আছে। আজি বাৰু নালাগে, আগতে মই কাষ্টমাৰক মাটিখিনি দেখুৱাই লওঁ, তাৰপাছত আপুনি নথি পত্ৰখিনি সাজু কৰি ৰাখিলেই হ'ল। কিন্তু মাটিৰ দামটো? সেইটো হৈ যাব, মাটিৰ দাম আপোনালোকে কাষ্টমাৰৰ লগত পাতিব নালাগে। মই কিমান লাগে উঠাব পাৰোঁ চাওঁ, তাৰপাছত মই আপোনালোকক এটা দাম ক'ম, সেই দামতে আপোনালোকে মাটিখিনি এৰি দিব, হ'ব? আপুনি যি ভাল দেখে কৰিব, আমি যাতে লোকচান খাব নালাগে। জানেইতো আমি এইবিলাক কৰিয়ে খাওঁ, মোৰ লগত আৰু দুই এজন আছে, তাতে আকৌ আপুনি আব্দুলৰ কথাটো ক'লে, তাক মেনেজ কৰোঁতেও খৰচা এটা আছেতো, সবফালে চাব লাগিবতো। হ'ব, মই আকৌ আহিম, এতিয়া উঠিছোঁ। অভয়, তই কেনিবা ওলালি নেকি? বৈকুণ্ঠহঁতৰ ঘৰৰ পৰা আহোঁ, তাহাঁতৰ বোলে ভাল হাঁহ এটা আছে, তাকে আনো। কিয়, স্কুল নাই নেকি আজি তোৰ? স্কুলত আজি খেল ধেমালিহে আছে, ক্লাছ নহয়, তথাপিও মই এপাক মাৰিম, দেৰিকৈ গ'লেও হ'ব। অঁ যা যা, ময়ো তোক তাকে ক'ম বুলি ভাবিছিলোঁ। এই ইহঁতকেইটা আহিছে যেতিয়া ভালকৈ মাছে মঙহে এসাঁজ খুৱাব লাগে, গুৱাহাটীতনো চাগে ক'ত টাটকা বস্তু খাবলৈ পায়। তই বাৰু যে হাঁহটোকে আন, কালিলৈ মই সেই হৰনাথক কৈ থ'ম, সি আহি ভাল মাছ এটা ঘৰত দি থৈ যাবহি। ককাইদেউ, তই এইবিলাক চিন্তা কৰিব নালাগে, হৰনাথ আজিকালি দুই নম্বৰী হ'ল, দাম বেছিকৈ লয়, মোৰ বেলেগ মানুহ আছে। আও, হৰনাথো তেনে হ'লনে? অঁ ঠিক আছে, তই যি কৰ কৰ, যোগাৰটো আমাৰ হ'লেই হ'ল, মই আহিছোঁ। সেইজনী অৰ্চনা নহয়নে? হয় বৰদেউতা। নেদেখোঁতে নেদেখোঁতে তই বৰ এজনী হ'লি গৈ, চাওঁ এইফালে আছোন। কওক বৰদেউতা, তই এতিয়া কি পঢ়ি আছ? বি এছ চি পাছ কৰিলোঁ। আৰু ভায়েটোৱে ভনীয়েৰজনীয়ে? মনিকা হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ, ৰাজু ক্লাছ এইটত। আমাৰ কেতেকীৰ বিয়াৰ বন্দোবস্ত হৈছে নহয়, গম পাইছনে নাই? কিয় গম নাপাম, কালি আহিয়ে শুনিলোঁ, কেতেকী বাই নিজেই কৈছে। সকল কোৱাই নহয়, বিয়াৰ দহ দিনৰ আগতে আহিব লাগিব বুলি মোৰ লগত কাজিয়াও লাগিছে। আহিবি আহিবি, মাৰকো কবিগৈ, তহঁত আগতীয়াকৈ নাহিলে বিয়াখন কেনেকৈ হ'ব? কিয় নাহিম বৰদেউতা, চম্পা বাইদেউৰ বিয়াত মণিকা আৰু মোৰ পৰীক্ষা চলি থকাৰ কাৰণেহে আহিব নোৱাৰিলোঁ, তথাপিতো মা আহিছিল, এইবাৰো আহিব, ময়ো আহিম আৰু ইহঁত দুটাও আহিব। অৰ্চনা গৈছো খুৰী। বৰদেউতা, খুৰীয়ে কিবা এটা ৰান্ধিব, এতিয়া কেনেকৈ ৰান্ধে ময়ো শিকি ল'ব খুজিছোঁ, সেইকাৰণে মাতিছে। যা, খুৰীয়েৰে কোমোৰা দি হাঁহৰ মাংস বৰ ধুনীয়াকৈ ৰান্ধে, তয়ো শিকি ল'বি, যা পিছত মোৰ লগত কথা পাতিবি। হ'ব। কি হ'ল ৰাজু, তই পঢ়া টেবুলৰ পৰা উঠি আহিলি যে? পঢ়াত মন বহা নাই। কিয়? মনটো জানো তোৰ নিজৰ নহয়, তই নিজৰ মনটোকে চম্ভালিব পৰা নাইনে? কেনেকৈ চম্ভালো, বাইদেউয়ে চাগে বোকাখাতত হাঁহ পাৰ আৰু মাগুৰ মাছ খাই আছেগৈ আৰু আমি ইয়াত। বুজিলোঁ বুজিলোঁ, তোৰ লোভ লাগিছে নহয়, তোৰ যদি সেইবোৰ খাবলৈ ইমানে মন, তেনেহ'লে দেউতা বাইদেউৰ লগত তয়ো নগ'লি কিয়? স্কুল ক্ষতি নহ'ব, এনে বাইদেউয়ে চকু পকাই থাকে, ময়ো যাম বুলি ক'লে গাল দুখন ৰঙা কৰি নিদিব। আই ঐ দেহি, তোৰ মনৰ মাজত ইমান দুখ নে, তোৰ বাৰু পঢ়াত কেনেকৈ মন বহিব, কিন্তু তই চিন্তা নকৰিবি, মই মাক ক'ম, আজি ৰাতিৰ পৰা দেউতা নহালৈকে আমাৰ ঘৰতো মাছ মাংস চলি থাকিব, হ'বনে? মণি ৰাজু, পঢ়া হ'লনে? এতিয়া অৱশ্যে সুধা ভাত, কিন্তু আজি ৰাতিৰ পৰা আমাৰ ঘৰতো মাছ মাংস চলি থাকিব।
তই এতিয়া খাওতে হাঁহ কুকুৰাৰ কথা মনত পেলাই খাবি সোৱাদ পাবি এতিয়া বল ইমান দিনে আপোনালোকৰ ভাগ্য মুকলি হোৱা নাছিল ঠিক কথা কিন্তু এইবাৰ আপোনালোকৰ কপাল ফুলিছে এতিয়া আপুনি খুৰাক মাতক মোৰ লগত এফালে যাব লগা আছে খুৰাৰ নাই নহয় খুৰা নাই মানে কলৈ গ'ল মই গুৱাহাটীতে এটুকুৰা মাটি কিনাৰ কথা ভাবিছো ককাই কথাটো কিন্তু তই বেয়া ভবা নাই সৰুদা গুৱাহাটীত মাটি ঘৰ এখন হোৱা মানে আমাৰে ভাল ৰদালি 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 অহ বিমান এই দুপৰীয়া এখন তুমি কৰ পৰা আহি ওলালাহি বহাচোন বহা বহা মই আচলতে পুৱাই আহিব লাগিছিল কিন্তু নোৱাৰিলোঁ লেঠা বহুত ঘূৰি সকলোকে আকৌ গুৱাহাটীত মাটি লাগে তাকো সস্তাতে এতিয়া মই কৰোঁ কি বিচাৰিবতো সকলোৱেতো দাম দি মাটি কিনিব নোৱাৰে এতিয়া আমালৈকে চোৱাচোন তুমিয়ে দেখোন আমাক কিমান মাটি দেখুৱালা তোমাৰ আগতেও আৰু দুই চাৰিজনে দেখুৱালে কিন্তু কতা আমি জানো পাৰিছোঁ নহয় খুৰী মাটি হবলৈ কপালো লাগে তুমি ঠিকেই কৈছা আমাৰ কপালত কিজানি মাটি নাইয়েই নাই নাই খুৰী মই সেইটো কথা কোৱা নাই আৰু আপুনি তেনেকৈ নাভাবিব ইমান দিনে আপোনালোকৰ ভাগ্য মুকলি হোৱা নাছিল ঠিক কথা কিন্তু এইবাৰ আপোনালোকৰ কপাল ফুলিছে এতিয়া আপুনি খুৰাক মাতক মোৰ লগত এফালে যাব লগা আছে খুৰাৰ নাই নহয় খুৰা নাই মানে কলৈ গ'ল বোকাখাটলে আজি দুদিন হ'ল কাইলৈহে আহি পোৱাৰ কথা তেনেহ'লে মস্কিলেই হ'ল নহয় কিয় কি হ'ল আমাৰ কাৰণে ক'ৰবাত মাটি পাইছা নেকি পাইছোঁ আকৌ সিদিনা খুৰাক কৈ গৈছিলো নহয় দহ দিনৰ ভিতৰতে মই আপোনালোকৰ কাৰণে মাটি বিচাৰি উলিয়াম মই কথা দিলে কথা ৰখা ভকত খুৰী ক'ত পাইছানো পাঞ্জাবাৰীত বৰ সুন্দৰ মাটি খুৰী একথা পাঁচ লেচা একেবাৰে আপোনালোকৰ হিচাপৰ মাটি আৰু মই গেৰাণ্টি দি ক'ব পাৰোঁ মাটিডোখৰ দেখিলে আপোনালোকৰ পচন্দ নোহোৱাকৈ নাথাকে হয় নেকি আগতে দেখুৱা মাটিতকৈ দামো অলপ কম নে বাৰু মই ক'লোৱেই দেখোন আপোনালোকৰ হিচাপৰ মাটি জানো নেদেখা জনাইহে জানে মন্দিৰলৈ শৰাই মই আগবঢ়াই থৈছো তিনিজন ভকতকো এসাঁজ খুৱাম বুলি মনে মনে ভাবিয়ে থৈছো মাটি হৈ যাব খুৰী কিন্তু খুৰা নথকাতে মই বিপদত পৰিলো কাৰণ মাটিখিনি মালিকে সোনকালে বেচিব খুজিছে কাইলৈ পিছবেলা আহি পাবহি ৰবা খুৰাৰে অৱশ্যে তোমাৰ কথা ভাবিয়ে যাব খোজা নাছিল মইহে ঠেলি হেজুকি পঠাইছো ঠিক নাই আজি নিশাৰ বাছতো আহিব পাৰে আহিলে কাইলৈ ৰাতিপুৱা পাবহিয়ে তেনেহলে ভাল কথা মালিকক মই আজিয়ে মাটি দেখুৱাই খবৰ দিয়া কথা আছে হ'ব কাইলৈকে বাৰু মই তেখেতক লগ কৰিম খুৰাও আহি পাওক তেনেহলে মই এতিয়া উঠো খুৰী কাইলৈ একেবাৰে পিছবেলা আহিম তাকে কৰা তুমি কাইলৈ খুৰাৰক পাবাই তুমি আহি পোৱাৰ লগে লগেই বাৰু মই তোমাৰ কথা কৈ থ'ম এতিয়া পিছে তই কি ভাবিছ সুধাকৰ গুৱাহাটীত আৰু কিমান দিন থাকিবি ইয়ালৈকে গুচি আহ চাকৰিৰ পৰা অৱসৰ পালি যেতিয়া টকা পইচাখিনিও একমুঠকৈ পাবি নিশ্চয় সেইখিনিৰে ইয়াতে ভালকৈ এটা পকীঘৰ বান্ধি লহি কি হ'ল মনে মনে থাকিলি দেখোন ককাইদেউ মই অন্য কথা এটাহে চিন্তা কৰিছোঁ আৰু তাকে জনাই তহঁতৰ লগত আলোচনা কৰিবলৈহে ইয়ালৈ আহিছোঁ কি চিন্তা কৰিছনো তই মই গুৱাহাটীতে এটুকুৰা মাটি কিনাৰ কথা ভাবিছোঁ ককাইদেউ কথাটো কিন্তু তই বেয়া ভবা নাই সৰুদা গুৱাহাটীত মাটিঘৰ এখন হোৱা মানে আমাৰে ভাল আমি দুটা গাঁৱতে ৰ'লোঁ মোৰ মাষ্টৰী চাকৰি লৰচৰ হোৱা কথাই নাই গতিকে বাহিৰত মাটি বাৰী লোৱাৰ প্ৰশ্নই নুঠে এতিয়া তই যদি আহি ইয়াত সোমাওহি আমাৰ কাৰো আপত্তি নাই ভালেই লাগিব দেচোন একেলগে থাকি মই তাকেহে কৈছোঁ শেষ বয়সত তিনিওটা একেলগে থাকিব পাৰিলে কিমান ভাল লাগিব নহয় কৈ মই হ'লে আমাৰ কথা ভাবিব খোজা নাই তেনেহ'লে তই কি ক'ব বিচাৰিছ এবাৰ গ'লি একেলগে থাকি ভালেই লাগিব আকৌ গ'লি আমাৰ কথা ভবাই নাই মোৰ কথা হ'ল সৰুদাই যদি সুবিধা কৰিব পাৰে গুৱাহাটীত মাটি এডোখৰ লৈ ঘৰ এখন কৰিব পাৰিলে অন্তত আমাৰ কাৰণে নহ'লেও উঠি অহাখিনিৰ কাৰণে সুবিধা হ'ব কেনেকৈ আজিকালি দিনকাল সলনি হোৱা নাই জানো বহল পৃথিৱীখন চাবলৈ হ'লে গুৱাহাটীখনেই হ'ল একমাত্ৰ দুৱাৰ সেইটোও মিছা নহয় মই BA পঢ়িবলৈ গুৱাহাটীলৈ যাব খুজিছিলোঁ কিন্তু ঘৰখনে সেইটো সুবিধা কৰিব নোৱাৰিলে মোৰ লগৰ কেইটামান গুৱাহাটীলৈ গৈ এতিয়া ডাঙৰ মানুহ হ'ল আৰু মই এই গাঁৱতে থাকি মাষ্টৰ হ'লোঁ তাৰ কাৰণে দুখ কৰি থাকিনো কি হ'ব নাই নাই ককাইদেউ দুখ মই কৰা নাই শিক্ষক হোৱাৰ বাবে মোৰ কোনো আক্ষেপ নাই মই ক'ব খুজিছোঁ মই ইয়াৰ পৰা ওলাই যাব পৰা হ'লে মোৰ জীৱনটো হয়তো অন্য ধৰণে গঢ় ল'লেহেঁতেন
কারণ মোর লগত জিকেটা উলাই কই ডাঙৰ মানু হৈছে হিহত মুটকৈ কোনো গুণে পঢ়া তাক বঢ়া নাছিল এরা সেই সময়ত আমাৰ অৱস্থা বৰ সুবিধাজনক নাছিল সেই কাৰণে কৈছো আগতে জি হৈ গল গল এতিয়াও তেনে হবলৈ দিব নোৱাৰি আমি নিজৰ লৰাছলৰ ওপৰি বাইদেউৰ লৰা দুটাৰ কথাও চিন্তা কৰিব নালাগিব জানো গুৱাহাটীত ঘৰ এখন হলে আমাৰ গোটেই পৰিয়ালটোৰ বাবে সুবিধা হ'ব বুলি মই ভাবোঁ তই ঠিকেই কৈছ অভয় মই আকৌ ইমান দূৰলৈ চাব পৰা মানুহ নহয় নহয় সুধা কৰ তই গুৱাহাটীতে মাটি ঘৰ কৰ লাগিলে তোক আমি যি পাৰোঁ সহায় কৰি দিম নে কি ক অঁ সৰুদাকটো আমি সহায় কৰিবই লাগিব ইমান দিনেতো ঘৰখনৰ খেতি খোলাৰ ধান মাহ আমিয়ে খাই আহিছোঁ সিটো বাহিৰতে থাকে সেই হিচাপেও আমি সৰুদাক লাগিলে ৰূপিত মাটি কিছু বিক্ৰী কৰি দিম ৰবি ৰবি সেইবোৰ ভাগৰ হিচাপ উলিয়াই তহঁতে মোক লাজ নিদিবি মই তেনে উদ্দেশ্যলৈ ইয়ালৈ অহা নাই আজি ইমান বছৰে ঘৰৰ খেতিৰ ফচল খোৱা নাই সঁচা কথা কিন্তু তাৰ লগতে ইয়াকো চাব লাগিব আজি ইমান দিনে ঘৰখনৰ কাৰণে মইনো কি কৰিছোঁ পথাৰৰ বোকা পানীৰ পৰাও দূৰত থকা নাই জানো এইবোৰো ভাবিবলগীয়া কথা গতিকে তহঁতে কৈছ গুৱাহাটীত আমাক এখন ঘৰ লাগে মোৰ বাবে এতিয়া ডাঙৰ কথা হ'ল সেইটোৱে লগতে তহঁতে মোক সহযোগিতা কৰিব খোজা দেখি মই মনটোত এটা জোৰ পাইছোঁ গুৱাহাটীত তাৰমানে মোৰ ঘৰ এটা হ'বকৈ কালি আহি পাব লগা মানুহজন আজিও আহি নাপালে তুমি অলপ বহাচোন এতিয়াও আহি পোৱাৰ সময় আছে আজিও আশা কৰি লাভ নাই এতিয়া পাঁচ বাজি গ'ল অকল ময়ে নহয় বুজিছ তোর বাপেরেও এসময় মোর লগত ভাত খাওঁতে সেই জোলকণ লয়ে কাজিয়া করেছিল রোদালি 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 বগৈ মানে হবই লাগিব বৰদেউতা কি হলো অর্চনা খুড়িয়ে ভাত বাহিব নেকি সুধিছে ভাতৰ লগত আজি কি আছেনো একো নাই বৰদেউতা সুদা ভাত আৰু দাইল কি কলি মোৰ আগত কথা লুকুৱাবলৈ আহিছোঁ একো যদি নাইয়েই তেনেহ'লে অলপ আগতে পাকঘৰৰ পৰা অহা মাগুৰ মাছ আৰু পালেং শাকৰ জোলৰ ফুৰফুৰীয়া গোন্ধটো মোৰ নাকত লাগিলহি কেনেকৈ খুৰীয়ে কৈছে আপুনি হেনো সেই জোলখন খাই বৰ ভাল পায় অকল ময়ে নহয় বুজিছ তোৰ বাপেৰেও এসময়ত মোৰ লগত ভাত খাওঁতে সেই জোলকণ লৈয়ে কাজিয়া কৰিছিল বল খুৰা হাত মুখ ধুই ল'ব বল বল এতিয়া আৰু বহি থকাৰ সকাম নাই গুৱাহাটীত চাগে মাগুৰ মাছো চালানীহে আৰু পালেং শাক ইউৰিয়া দিয়া নহয় জানো আজি তহঁতে গম পাবি তাত কি খাই আছ অঁ বল বল অভয় অঁ কি হ'ল কিবা কবি নেকি নহয় মই তোক ক'ব খুজিছোঁ বাছৰ টিকটৰ কথা কাইলৈ ৰাতিৰ বাছতে যাওঁগৈ আমি কাইলৈকে দুদিন থাকি তোৰ যাবৰ হ'লেই নে গুৱাহাটীত অলপ লেঠা আছে অ' লেঠা কিহৰ লেঠা পেঞ্চন পালি যেতিয়া এতিয়াতো অফিচৰ লেঠা নাই নে বৌহঁতক গুৱাহাটীত এৰি থৈ আহি তোৰ চিন্তা হৈছে তেওঁলোকলৈ চিন্তা নাই চিন্তা হৈছে অন্য এটা কথাতে মানুহ এজনে মাটি এটুকুৰাৰ খবৰ দিয়া কথা আছিল এইকেইদিনতে এতিয়া মই ইয়াতে সোমাই থাকিলে সেইটো অজুহাততে তই কাইলৈকে যাব নালাগে ককাইদেউৰ লগত মই কথা পাতিছোঁ কেতেকীৰ লগত সম্বন্ধ হ'বলগীয়া ঘৰখনলৈকো এবাৰ যাব লগা আছে গতিকে তই মই আৰু অৰ্চনা কাইলৈ আগবেলাতে যাম ইমান দূৰ আহি এতিয়া তালৈ নগ'লে কথাটো কেনেকুৱা হ'ব কচোন হয় নেকি পৰহিলৈ আকৌ বাইদেউৰ ঘৰলৈ যাব লাগিব তহঁত মই প্লেন বনাই থৈছোঁ কিন্তু কোনো কিন্তু নহ'ব সৰুদা আন ঠাইলৈ যাওঁ নাযাওঁ মই নাজানো কিন্তু এই দুখন ঘৰলৈ তই যাব লাগিব ইমান দিনৰ মূৰত আহিছ যেতিয়া সময়ৰ ইমান থুটিয়া থুটিকৈ আহিছ কিয় নাই নাই মাটি কিনাৰ কথাটো থকাৰ কাৰণেহে মই যাব খুজিছোঁ এটা কাম কৰোঁ অলপ পাছত মই চেণ্টাৰলৈ যাম তহঁত যোৱা দুদিন পলম হ'ব বুলি মই বৌলৈ এটা ফোন কৰি দিম বৌয়ে মাটিৰ মানুহজনক বুজাই ক'ব এৰু বৌলৈ ফোন কৰিবি কেনেকৈ আমাৰ মোবাইল ফোনটো ফুলতে অৰ্চনাই বেগত লৈ আহিল নহয় ভালটোকে কৰিলে বাৰু হ'ব দে দুদিনতে তোৰ পৃথিৱীখন উলটি নাযায় তই চিন্তা নকৰিবি বুধবাৰে ঘৰ পোৱাকৈ তহঁতৰ টিকেট দুটাৰ ব্যৱস্থা মই কৰি দিম হ'ব দে বাৰু বৰ ডাঙৰ কথা হ'ল নহয় খুৰী কালি আহি পাব লগা মানুহজন আজিও আহি নাপালে তুমি অলপ বহাচোন এতিয়াও আহি পোৱাৰ সময় আছে আজিও আশা কৰি লাভ নাই এতিয়া পাঁচ বাজি গ'ল এৰা খুৰাদেউৰ এনে কথা লৰচৰ কৰা মানুহ নহয় কিন্তু ইমান দিনৰ পিছত পুৰণা ঘৰলৈ গৈছে তাতে ককায়েক আৰু ভায়েককো পাইছে অফিচ কাছাৰীৰো লেঠা নাই মুকলি মনেৰে আছে চাগৈ ইফালে যে আমি ইয়াত হাইৰাণ হৈ পৰিছোঁ সেই কথা তেখেতে ভাবিবই পৰা নাই চাগে জানো মানুহজনৰ কপালত মাটি বাৰী নাইয়েই চাগে নহ'লেনো দুদিনলৈ গৈ চাৰিদিন লগাইনে আৰু খুৰী
খুড়াক যোগাযোগ করবলে কিবা টেলিফোন নাম্বার নাই নে? থকা হলেতো তুমি খুঁধিবই নালাগে। গাঁওখনত টেলিফোনের ব্যবস্থা নাই নয়, মোবাইল ফোনেরও নেটওয়ার্ক নাপায়, গতি অসুবিধা। কেতিয়াবা সিহঁতে ফোন করব লগা হলে সেন্টারলৈ উলাই আহিব লাগে। তেন্তে করা যায় কি? ইফালে মাটির মালিকেও মোক সোনকাল করবলে কৈছে, মই বিপদতে পড়ছো। আসলতে মই যার লগত কথা পাতিছো তেখেতর বায়েকর মাটি, থাকে নলবাড়ী, মানুহগৰাকী হাজবেন্ড ঢুকুয়া 7 বছর মানে হল। এতিয়া বোলে জীয়েকক বিয়া দিব লাগে, গতিকে টকার দরকার। সেই মাটিখিনিকে বিক্রি করব খুঁজছে, কারণ তেওঁলোকে এডোখর মাটিত কোনোদিনে ঘর নবনায়, মানে বনাব নোৱাৰে, ইমান সামর্থ্য মানুহগৰাকী নাই, আৰু কোনোদিনে নহব। গতিকে মই ভাবিছো খুড়াক মই সেই মাটিটো খরকে লৈ দিওঁ। সুবিধাটো ভালেই ওলাইছিল বিমান, তেওঁলোকৰ টকাৰ ঠেকা পৰিছে যেতিয়া, আমি কৈ মেলি মাটিৰ দামটো অকণমানটো সস্তাও কৰিব পাৰিম। বাৰু কোৱাচোন, এতিয়া কি খবৰ আনিছা তুমি? মই কালি খুড়ীক সকলোখিনি বুজাই থৈ গৈছোঁ, বৰ বঢ়িয়া মাটি এডোখৰ পাইছোঁ। পাইছোঁ মানে মই আপোনালোকৰ কাৰণে বিচাৰি উলিয়াইছোঁ। ও খুড়া, মালিকেও সোনকালে বিক্ৰী কৰিব, বলক মাটিডোখৰ চাই হওকগৈ। আপোনাৰ পচন্দ হৈছে যেতিয়া মাটি ভালেই হ'ব। ৰাস্তাতকৈ অলপ দ, মাটি পেলাই কিছু পুতিব লাগিব। দাম কিমান কৈছে? মালিকে অলপ কমাব বুলি বিমানে কৈছে, এতিয়া 6 লাখ শুনাইছে। ওৱাই, ইমান দাম নে? মাটি কিনোতে পইচা সোপা শেষ হ'বচোন, ঘৰ সাজিব কেনেকৈ? এতিয়ালৈকে মই 11 ঠাইত মাটি চালোঁ, বিমানে দেখুৱালে 4 ঠাইত। মই চোৱা গোটেই মাটিবোৰৰ ভিতৰত এই টুকুৰা মাটি সস্তা আৰু মোৰ পচন্দও হৈছে। তথাপিও দাম অলপ কমাব লাগিব। ৰ'দালি ৰ'দালি